হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? এইকেইদিন মই ব্লগ দিয়াই নাই, আজি কাজে এসপ্তাহমান হ'ল। আৰু আজি নতুন এটা জাৰ্ণি ষ্টাৰ্ট কৰিছোঁ। জাৰ্ণিটো ক'ত হ'ব মই আপোনালোকক দেখাই আছোঁ। আজি নোযোৱা জেগা অকণলৈ যাম, এটা বিশেষ এটা অনুষ্ঠান আছে, তাৰ কাৰণে ওলাইছোঁ আৰু। আৰু লগৰ কেইবাজনো যাব, 10-12জনমান। ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাই থাকিব। যিসকলে ভিডিঅ'টো আজিলৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমাৰ এইফালে কলি মৰ্ণিঙত কৈ আছোঁ, ইয়াতে লাগি সেই মিউজিকৰ বস্তুবোৰ যাব, তোক খোলটোৱে গোটেই জেগাটো খাই দিব। এই গুলি অহা দি আহিছে একদম। এইফালে আমাৰ ভাইটি, এটা আমাৰ ধনাই। এতিয়া আমি ক'ত যাম? বিশাল বিল ন? বিশাল বিল কি জেগা কয়? খজুৱা বিল। মই প্ৰথম সুধিছোঁ দেই, এতিয়া আমি ব্ৰেকফাষ্টটো কৰিলোঁ, বোকাঘাট পালোহি বালাজী হোটেলতে। খুৱাবি নেকি? এইকেইটাই ৰাতিপুৱাই ঠাণ্ডা মাৰিছো, ভগৱান! কি ষ্ট্ৰিংটো বৰ ভাল নহয়। এতিয়া আমি পালোহি এইকণ হেৰি হয় হালদিবাৰী মন্দিৰ। এইফালে ইয়াত এটা এই শিলটো যে দেখিছে, এইটো যে এই শিলটো, এইটো মানে বহুত জেচিবি চেচিবি দিও মানে উঠাব নোৱাৰিলে বোলে আগতে। এইটো এটা বহুত ডাঙৰ মানে মহিমা আছে পাথৰটোত। আহিলোঁ যেতিয়া অকণ প্ৰসাদ দি দিয়ক, কেইটামান তহঁতি খাহি আহ, খা। খা খাইছে তোৰ খোৱা হৈ শুনছো। তোৰ হেনো আগৰ জেচিবি হেনো ভাগি গৈছে উঠাবলৈ লওঁতে। বহুত ডাঙৰ কাহিনী আছে এইটোত। তোৰ প্ৰসাদ চসাদ খাই ল'লোঁ। গাড়ী আহি আছে, চাবি দেই ভালকৈ, পটাপট ফটো মাৰ। আহ আহ আহ, দেৰি নকৰিবি, আহ, বহুত দূৰ আছে। কেলৈ? এই অ' মা, মূৰটো মাৰিলো, মূৰটো মাৰিলো ওপৰত, মাথাটো মাৰিছোঁ, মন ভুলালি ধন ধন আপোন কোন হ'ল? এতিয়া ধনেহে জানিব, এতিয়া ধন ওদালগুৰিতে আছে নে? আমাক কওঁ, সেইটো কাৰণে কওঁ কি হ'ব এতিয়া আমাৰ নাই নাই ন এনেকুৱা কষ্ট। আমাৰ ছাৰে শুইছিলো, এটামানত শুইছো, চৰি 12টামানত শুইছো, কাজিৰঙা পানী নাই দেই, এইবাৰ ক'তো পানী নাই, এইবাৰ ভাল হৈছে, জীৱ জন্তু পৰীক্ষা হৈ আছে। এইটো গড় চা চা চা, এইটো চাবি দেই, গড় আছে এইফালে, এই নেদেখিলি ৰ ডাঙৰ। আমাৰ কাজিৰঙাৰ মানে এটা মানে পুৰা বিখ্যাত মানে হেৰি কথা এটা আছে, যোৰহাটৰ পৰা মানে এইফালে যদি কাজিৰঙা ফালে অহা হয়, সোঁ চাইডে পাব আমাৰ কাজিৰঙা মানে অসমৰ গৌৰৱগড়খিনি, আৰু বাওঁ চাইডে পাব মিয়াখিনি। এইটো এটা ডাঙৰ কথা মানে আৰু। ইহঁতি ৰুটি খাই আছে, জালুক দিয়া লাল চাহ খাই দিয়া। বৰষুণ চাজি দি দিলোঁ,
ডাঙৰ বৰষুণ দিলে আহি থাকোঁতে। এতিয়া আহি আহি পাইছোঁহি তেজপুৰ, এইফালে এইখন দেখিছেনে, এইখন বেকত আছে তেজপুৰ মেডিকেল, এখন বেকত এইখন। তাৰপৰা আমাৰ ৰাইজ গৈছে এইবোৰ কিবা কিবি খাবলৈ, পানী চানি কিবা গুটকা চুটকা খাব। বাকী বৰষুণ দি আছে আৰু, আহোঁতে আমাৰ সেইফালৰ পৰা আহোঁতে বতৰটো ভাল, এইফালে এতিয়া পূৰা বৰষুণ দি আছে, পূৰা আহোঁতেতো বহুত ডাঙৰ বৰষুণ, এতিয়া চিপচিপকৈ দি আছে। আৰু ডেৰ ঘণ্টা দুঘণ্টামান লাগিব, গৈ থাকোঁ লাহে লাহে, খালি আপোনালোকে ভিডিঅ'টো চাই থাকিব। কি ৰাস্তা, ওৰাঙৰ ৰাস্তা, এইটো ওৰাঙৰ ৰাস্তা। এই ইয়াত মাছ পাই যাবি, মাছ পাই যাবি। ঐ ঐ ঐ ঐ ঐ সোমাই গৈছে বা খিলন যে অসমীয়া। আমি জেগা পাইছোঁহি এখন, অসম আৰু কি কমি বাহিনী। আমি এতিয়া আহি পালোঁহি আৰু, এইফালে এইফালে নামঘৰ আছে, এয়া কেম্পৰ মাজত এইফালে ভাওনা বেনাৰ মাৰি থৈছে, সীতা হৰণ বালিবত। আমাৰ এয়া ভকত পুলিচ, ভকত পুলিচ, ভকত পুলিচ পৰা দেশত আছে পুৰা। বাৰিষা পানী নহয় কি হ'ব, কি হেৰি নহওক। এইফালে এইটো কেম্পাছটো হয়, এইটো পুলিচ ট্ৰেইনিং চেণ্টাৰ হয় এইটো ওদালগুৰি। এইফালে এয়া ধুনীয়া নামঘৰ এটাও আছে দেই মাজত, মেডিকেল ৰুম হয় এইটো। এইফালে ইয়াতে ডক্টৰ বহে, এইফালে পেচেণ্ট। এই ভাৰ্গৱ, ইয়াত শুই নিদিবি আকৌ বেজি দিব সি পেচেণ্ট বুলি। আমাৰ এসোপা যোৰহাটৰ বাসিন্দা আহি এই ভৰিছে। ৰাতিলৈ ভাওনা আছে, ভাওনা চাব লাগিব। আমি ভাওনা পাৰ্টটো মই এক্সট্ৰাকৈ ভিডিঅ' দিম বাৰু, এতিয়া এইখিনি আজি দিনৰখিনি দেখাই দিছোঁ ভিডিঅ'ত। এইফালে ইয়াৰ নামঘৰ, ধুনীয়াকৈ ভাগৱত পাঠ হৈ আছে। এইফালে আছে শিৱ মন্দিৰ, তাৰ ফ্ৰণ্টত আছে ইয়াৰ নামঘৰ। আমাৰ গায়ন বায়নত আজি এইসকল আছে। বাকী আজি দিনৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আৰু ৰাতি ভাওনা খাই ভিডিঅ' আহি আছে।